আপোনাৰ পৰা জানিব বিচাৰিছোঁ যে ব্যৱসায় কৰিবৰ কাৰণে যদি এজন যুৱক বা এগৰাকী যুৱতীয়ে মন স্থিৰ কৰিবলৈ হয় তেওঁ কোনকেইটা বিষয়, কাৰণ আমাৰ যুৱক যুৱতীবোৰে ভয় কৰে যে কোনকেইটা বিষয়ৰ ওপৰত গুৰুত্ব দিব লাগিব। তেওঁলোকৰ প্ৰথম ভয় হ'ল, মই আপোনাক কৈ লৈছোঁ, প্ৰথম ভয় হ'ল যে টকা ক'ত পাম। দ্বিতীয় কথাটো হ'ল ইমান কম টকাই পাৰিম জানো। তৃতীয় কথাটো হ'ল দোকানখন ভাল জেগাত নহ'লে চলিব জানো। আৰু এটা কথা হৈ গ'ল যে এই টকাখিনি যিখিনি মই ইনভেষ্ট কৰিম এইখিনি উঠিব জানো। আৰু এটা চবতকৈ ভয় কৰে যে মোৰ দোকানত বিকি যাব জানো। গতিকে এনেকুৱা ধৰণৰ কিছুমান কথা থাকে যি কাৰণে বহুতে ব্যৱসায় কৰাৰ পৰা আঁতৰি থাকে। আৰু সকলোতকৈ ডাঙৰ কথাটো এই ব্যৱসায় কিমান দিন চলিব। গতিকে মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ যে এনেকুৱা ধৰণৰ মনৰ ভয়বোৰ আঁতৰাবলৈ কেনেধৰণে যুৱক যুৱতীসকল আগবঢ়া ভাল। উপাৰ্জনক ধন্যবাদ। আৰু এই কথাটোৰে পুনে উত্তৰটো দিবলৈ গৈছোঁ মই যে কিমান চলিব, আমাৰ এইখিনি ব্যৱসায় চলিব জানো। সেই তাৰ এটা উত্তৰ মোৰ অন্তৰত এনেকুৱাকৈ আছে যে শিলৰ পতা এখন যদি আমি কিনি লওঁ, শিলৰ পতাখন যুগ যুগ ধৰি পেলাই এটা পৰিয়ালত চলি থাকে। যদি আৰু প্ৰয়োজন নহয় তথাপিতো ট্ৰাকে ৰাজস্থানৰ পৰা শিলৰ পতা কিয় আহি আছে, তাৰমানে বিক্ৰী হৈয়ে আছে। গতিকে ব্যৱসায়ৰ শেষ ক'ত বুলি ক'বলৈ গ'লে ব্যৱসায় এনে এটা বস্তু, গোটেই পৃথিৱী অৰ্থনীতিটো ধৰি ৰাখিছে অকল ব্যৱসায়। যদি ব্যৱসায়ী নাই তেতিয়াহ'লে এখন গভৰ্ণমেণ্টো নাই, এজন IPS IAS অফিচাৰো নাই, কাৰণ তেওঁলোককো চলাইছে কেৱল ব্যৱসায়ীয়ে। ব্যৱসায়ী দেশৰ ধৰণী। গতিকে ব্যৱসায় লক্ষী। কিন্তু আমি ক'বলৈ যাওঁতে লক্ষী তাত বসতি কৰে য'ত লক্ষীক থাকিবলৈ সুবিধা দিয়া যায়। যদি লক্ষীক আমি থাকিবলৈ সুবিধা নিদিওঁ তেতিয়াহ'লে আমি লক্ষী দোকান খুলি, ব্যৱসায় মানে লক্ষী, কিন্তু ব্যৱসায়টোৱে নিজে লক্ষী নানে, ব্যৱসায়ী গৰাকীয়ে লক্ষীক বসতি কৰিবলৈ সুবিধা দিব লাগিব। আৰু আমাৰ প্ৰশ্ন, আমাৰ প্ৰত্যেকেই মুখে মুখে কওঁ লক্ষী ক'ত থাকে, আমি প্ৰত্যেকেই কওঁ, কিন্তু সময়ত মনত নপৰে। লক্ষী থাকে সাহসত। যেতিয়া সাহস থাকিব, যেতিয়া ধৈৰ্য থাকিব, তেতিয়াহ'লে কেতিয়াও সেই ব্যৱসায় বিফল হ'বই নোৱাৰে। ভাল দোকান এখনৰ প্ৰয়োজন, যিটো অনুভৱ, ভাল জেগা এটাৰ অনুভৱ, মইতো ভাবোঁ সদায় ব্যৱসায় 2 কেজি জলকীয়া 2 কেজি বেঙেনাত আৰম্ভ কৰিব লাগে। কাৰণ সফলতা তেতিয়াহে পোৱা যায় আৰু তাৰ মৰ্যাদা তেতিয়া পোৱা যায়। আৰু নিশাটোত যি সফল হৈছে সি কেতিয়াও স্থায়ী হ'ব নোৱাৰে, কাৰণ নিশাটোত কেৱল কাঠফুলাহে গজে। কাঠফুলা পাছদিনাখন এটা দিনৰ পিছত দেখিব শেষ হৈ গৈছে। গতিকে কাঠফুলাৰ দৰে হোৱাটো নালাগে। প্ৰাথমিকতাৰ পৰা আগবাঢ়ি যোৱাটো মই খুবেই বিচাৰোঁ। আৰু সদায় সফলতাৰ অংকুৰণ কিন্তু বিফলতাত হয়। ব্যৱসায় কৰিবলৈ গৈ বিফল হ'ব লাগে, হওক, তাত কোনো আপত্তি নাই। সফল হোৱাটোতো আপত্তি নাই, কিন্তু বিফল হ'লে তাৰ অংকুৰণ, তাৰ পুলিটোৰ এটা জোৰ থাকে। গতিকে সৰুৰ পৰা আৰম্ভ কৰি যাব লাগে। পইচাৰ যিটো কথা আহে যে পইচা মোক লাগিব, পইচা, মইতো কৈ আছোঁ যে পইচা নালাগে। পইচা নালাগে, সাহসটো লাগে। পইচাটো বহুত পিছত লাগে, কাৰণ সৰুকৈ এটা আৰম্ভ কৰিলে ইমান টকাৰ প্ৰয়োজন নাথাকে। আৰু মই সেইটো প্ৰত্যেকটো কথাই মই যিটো কৈছোঁ সেইটো মই মোৰ নিজৰ প্ৰেক্টিকেল জীৱনত মই পাই পেলাইহে সেই কথাটো কৈছোঁ। আৰু অহংকাৰ যেতিয়া নাথাকিব, অহংকাৰ কিন্তু পতনৰ মূল। মই ব্যৱসায় কৰিছোঁ বুলি কাহানিও অহংকাৰী হ'ব নালাগিব। আৰু সেই অহংকাৰ নোহোৱাকৈ যদি আমি যাওঁ, নিজৰ উন্নতিটোৰ লগতে বেলেগৰ উন্নতিটো আমি কামনা কৰিব লাগিব, তেতিয়া নিজৰ উন্নতি হোৱাটো স্বাভাৱিক। আৰু সময় অপব্যয় কৰিব নালাগিব। সময় অপব্যয় কৰাজনে কেতিয়াও উন্নতি কৰিব নোৱাৰিব। কিয়? আমাৰ মৃত্যু গম্বুজৰ দৰে থিয় হৈ আছে। তেওঁ কিন্তু মৃত্যুৰ যিটো গম্বুজ, সি 1 মিনিটৰ কাৰণে পিছ হুহঁকি নাযায়। আমিহে আগলৈ গৈ আছো। গতিকে ইমান অমূল্য সম্পদ, সেইখিনি আমি কেতিয়াও অপব্যৱহাৰ কৰিব নালাগে। শিক্ষা 2টা কাৰণত লোৱা যায়। শিক্ষা এটা চাৰ্টিফিকেট পাবলৈ, এটা জ্ঞানৰ কাৰণে। গতিকে চাৰ্টিফিকেট পোৱা শিক্ষা যদি মোৰ নাই, তথাপিতো মই অজ্ঞানী নহয়। মোৰ জ্ঞানৰ যিটো শিক্ষা সেইটো আটাইতকৈ ওপৰত। যেনে মোৰ মায়ে মোক জন্ম দিছে, মায়ে মোৰ সম্পৰ্কে যিমান জানে সেইটো কোনো কলেজ ইউনিভাৰ্চিটিৰ কোনো প্ৰফেচৰে ক'ব নোৱাৰে মোৰ মাতকৈ বেছি জ্ঞানী হ'ব নোৱাৰে। ঠিক তেনেধৰণে মোৰ নিজৰ ব্যক্তিগত যিখিনি অভিজ্ঞতা সেইখিনি আমি আগুৱাই লৈ যাব লাগে। শিক্ষাক তেনেধৰণে আগুৱাই লৈ যোৱাৰ পিছত তেতিয়াহ'লে নিশ্চয় আমি এদিন সফল হ'ব পাৰিবই। আৰু এটা মই কথা কৈছোঁ যে টকা পইচা উপৰি ব্যৱসায়ত আৰু এটা বিশেষ গুণৰ প্ৰয়োজন, যিটো গুণ মই কেতিয়াও ৰাজহুৱা কৰিব নোখোজো। কোনোবাই মোক কিন্তু ব্যক্তিগতকৈ সুধিলে মই সদায় কওঁ, ৰাজহুৱা কৰি ইমান গধুৰ কথা এটা মই ওজন পাতল কৰিব নোখোজো। কোনোবাই যদি কেনেবাকৈ মোৰ লগত যোগাযোগ কৰি এই কথা সোধে, মই নিশ্চয় ক'ম, আৰু মই গ্যাৰাণ্টি সহকাৰে ক'ম যে তেওঁ যদি সেই কথা মানিব পাৰে, সেই কথাটো শুনে, তেওঁ ব্যৱসায়ত সফল হ'বই। আজি মই
আপোনাক ইমানখিনি কথাকে কৈছো, প্ৰয়োজন সাপেক্ষে ভৱিষ্যতলৈ মই এই ব্যৱসায় সম্পৰ্কে আৰু কৈ যাম।